আহিছে গুড আছে ভালনে ধুনীয়া মোৰ হাতত দেখা এই ধুনীয়া সাবুন পিস মই ঘৰতে প্ৰস্তুত কৰা হেৱালি ফুলৰ সাবুন তলহৰা হেৱালি বুটলি আনি এবাৰ সাবুন প্ৰস্তুত কৰিলোঁ আৰু হেৱালি ফুলৰ সাবুনে স্কিনৰ বহু বেছি সমস্যাৰ সমাধান দিব তাতে এবাৰ সাবুন পিস কিন্তু বহুত সুগন্ধি থকাকৈ প্ৰস্তুত কৰিছোঁ কেনেদৰে কৰিছোঁ আপোনালোকে ভিডিঅটোৰ জৰিয়তে জানিবলৈ পাব মাত্ৰ আৰু 15-20 দিনমান সময় চাগে বাকী আছে আপোনালোকে এইখিনি সময়তে এই কামটো কৰি লওক সময়ৰ ফল ফুলে সময়তে যদি ছালৰ যতন ছালখন উজ্জ্বল আৰু নিমজ হৈ থাকিব ছাল ভাল কৰি ৰখাৰ আঁৰৰ কিন্তু এইটো এটা ৰহস্য অসম চৰকাৰৰ অধীনত অনুষ্ঠিত হোৱা খেল মহাৰণত ময়ো অংশগ্ৰহণ কৰিছোঁ মই বাৰু কি খেলত পাকৈত আপোনালোকে আজিলৈকে জানেনে আজি ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ পাব আৰু জোনাকক খেলৰ প্ৰতি আগ্ৰহী কৰি তুলিবলৈকে এই ব্যৱস্থা জোনাক যাতে ভৱিষ্যতে এজন খেলুৱৈ হ'ব পাৰে আৰু খেলুৱৈসকলক মই ব্যক্তিগতভাৱে বহুত শ্ৰদ্ধা আৰু সন্মান কৰোঁ সেইকাৰণে মই বিচাৰিম মোৰ সন্তানো যাতে এজন খেলুৱৈ হ'বগৈ পাৰে আৰু কি খেলত সি আগবাঢ়ি যায় বা কি খেলত পাকৈত হ'বগৈ সেইটো সময়ৰ কথা সময়ত আপোনালোকেও গম পাই থাকিব আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই খেল মহাৰণৰ কিছু কথা জনাবলৈ চেষ্টা কৰিম অসমৰ গাঁৱে ভূঞে চুকে কোণে সুপ্ত হৈ থকা প্ৰতিভাসমূহ কেনেদৰে উলিয়াই অনাৰ প্ৰচেষ্টা হাতত লোৱা হৈছে সেই সকলোখিনি কথা আজি বিৱৰি ক'ম তলহৰা শেৱালি ফুলখিনি জোনাক আৰু দেউতাকে বুটলি আনিছিল আৰু মই ভালদৰে ধুই পখালি এয়া ৰ'দত মেলি দিছোঁ আৰু ৰ'দটো খুব চোকাকৈ ওলাইছে গতিকে এটা ৰ'দতে শেৱালি ফুল একেবাৰে শুকাই যাব শেৱালি ফুলৰ চাবোন বনাবলৈ লৈছোঁ আৰু এয়া চাওক শেৱালি ফুলখিনি যে শুকুৱাইছিলোঁ এটা ৰ'দতে কেনেদৰে শুকাই গ'ল দেখিছেনে একদম পাৰফেক্ট হৈ গৈছে চাবোন বনাবৰ কাৰণে এতিয়া আৰু প্ৰথমে চাবোন বনাবৰ কাৰণে মই চফ বেচখিনি গলিবলৈ দিওঁ এয়া চফ বেচ আধা কেজি চফ বেচ আকৌ আনিছিলোঁ আগত আনি থোৱা এক কেজি শেষ হ'ল বনাই বনাই সেয়া আপোনালোকক মই ভিডিঅ' দিয়ে আছিলোঁ এইটো গ্লিচাৰিন থকাটো হয় মই ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ আৰু আধা কেজি চফ বেচৰ মই এতিয়া আধাটো লৈ লৈছোঁ এতিয়া এইখিনি সৰু সৰুকৈ টুকুৰা টুকুৰকৈ কাটি লওঁ বহুতে মোক চফ বেচটো ক'ত পায় সোধে আৰু মানে বহুতে মানে চাৰ্চ কৰোঁতে স্পেলিংটোও মিষ্টেক কৰে আৰু চপৰ স্পেলিংটো প্ৰায় সকলোৱে জানে SOAP আৰু বেচটো BASE তেনেকৈ আপোনালোকে চফ বেচ বুলি মাৰিবচোন পাবই আপোনালোকৰ যিটো পচন্দৰ সেইটোৱে ল'ব পাৰিব গ্লিচাৰিন থকাও পায় বা বেলেগ বেলেগ ধৰণেও পায় গ্লিচাৰিন থকাটো এতিয়া ঠাণ্ডা দিনৰ কাৰণে বেছি ভাল আৰু এয়া চাওক মই চৌ বেচখিনি একদম পটাপট কাটি ললোঁ আৰু এইখিনি এতিয়া গলাব লাগিব আৰু মানে ইয়াত মিহলাবৰ কাৰণে মই শেৱালি ফুলৰ লগতে এইটো এল'ভেৰাৰ থাল এটা লৈছোঁ মই নিজে টাবত কৰা এল'ভেৰা কিন্তু এল'ভেৰাটো মই কিছু সময় আগতে কাটি ৰাখিছিলোঁ প্ৰায় এঘণ্টামানেই হ'ল কাটি থোৱা কাটি থ'লে ইয়াৰ পৰা এটা হালধীয়া লিকুইড ওলায় সেই বস্তুটো আমাৰ ছাল চুলিৰ কাৰণে বহুত বেছি ক্ষতিকাৰক সেইকাৰণে সেইটো আঁতৰিবৰ কাৰণে অলপ সময়ৰ আগতে কাটি থ'ব লাগে আৰু এতিয়া মই ধুই আনিছোঁ ভালদৰে আৰু এতিয়া ইয়াৰ পৰা জেলখিনি উলিয়াই লওঁ ইমানখিনি জেল ওলাইছে চাওকচোন অকণমানি ঠালটোতে আৰু যদি আপোনালোকৰ লগত নেচাৰেল এল'ভেৰাটো নাথাকে তেতিয়াহ'লে আপোনালোকে কিনা যিটো এল'ভেৰা জেল সেইটোও ব্যৱহাৰ কৰিব পাৰিব চাওক জেলখিনি ধুনীয়াকৈ উলিয়াই ল'লোঁ অকণমান বাকলি গ'লেও একো নাই আৰু এতিয়া মিক্সাৰৰ সৰু বাতিটোত দি দিছোঁ হাতৰ পৰা এৰাবই নোখোজে শুকুৱাই থোৱা শেৱালি ফুলখিনি ধুনীয়া এটা পেষ্ট প্ৰস্তুত কৰি ল'ম এইখিনিতে শেৱালি ফুলৰ চাবোন বনোৱা ভিডিঅ'টোৰ পৰা অকণমান আঁতৰি জোনাকৰ অকণমান মৰম লগা ভিডিঅ' আপোনালোকক দেখুৱাই লওঁ বুলি ভাবিছোঁ এয়া চাওকচোন যে জোনাকে এযোৰ ইউনিফৰ্ম পিন্ধি আছে ইউনিফৰ্মযোৰ আপোনালোকে ধৰিব পাৰিছে নিশ্চয় বিশ্বকাপ ফুটবলৰ সময়ত মেছিৰ ইউনিফৰ্ম আৰু মেছি বুলি লিখা আছে আৰু আমি জোনাকে ময়ে এতিয়া খেলি আছোঁ ৰাতিপুৱা সময়ত আৰু ভিডিঅ'খন আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ যে জোনাকক আমি খেলৰ প্ৰতি কেনেদৰে আগ্ৰহী কৰি তুলিছোঁ তাকে দেখুৱাবৰ কাৰণে কিছু সময়ৰ পিছতে চাবোনটো কেনেদৰে বনালোঁ সেইখিনি কিন্তু দেখিবলৈ পাব খেলৰ প্ৰতি আগ্ৰহী কৰিব লাগে আৰু অকণমান আমি অভিভাৱকে যেতিয়া
ঘরতে গুরুত্ব দিও আর তেওঁ খৰুৰ পৰা খেলৰ প্ৰতি আগ্ৰহী হয় আর শিশু সকল এনেও খেলৰ প্ৰতি আগ্ৰহী আর সেই খেলটো যাতে এটা সঠিক পথত লৈ যাব পাৰি তাৰ বাবে চেষ্টা চলাব লাগে। আমার জুনাক বেটা কেনেকুৱা লাগিছে কবচোন, এইটো চাও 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 বা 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 কেনেকুৱা লাগিছে, কি নাম্বার আছে, 10 10 মেসি মেসি নাম্বার, চাও এফালে চাও, এইয়া চাওক মেসি জোনাকক এই ইউনিফর্মযোর বিশ্বকাপ ফুটবল থাকতে কিনে দিছিল আর আমি আসিল একদম মেসির ঘূর সমর্থক আর এয়া ইউনিফর্মযোর এনেদরে মাঝে মাঝে তাক উলিয়াই পিন্ধাও আর সি বহুত ভাল পায়, সেইযোর পিন্ধাই দিলে তার মানে এক্সট্রা একটা কনফিডেন্স আহি যায়, উপর ধুনিয়াকে খেলিবলে বিচারে। অসমৰ গাঁৱে ভূঁয়ে খেল খেলিব পৰা বিভিন্ন প্ৰতিভা লুকাই আছে নহয়নে, খেলত পাকৈত, কিন্তু উপযুক্ত সুবিধাৰ অভাৱত বা উপযুক্ত এখন মঞ্চৰ অভাৱত তেওঁলোক মৰহি যাবলগীয়া হৈছে আৰু বহুতেই তেনেদৰে কষ্ট কৰি বা অভিভাৱকৰ প্ৰেৰণাত অভিভাৱকৰ চেষ্টাত ওলাই আহিছে। এতিয়া লাভলীনা বৰগোহাঁইৰ কথাই কওঁ, মোৰ একেবাৰে ঘৰৰ ওচৰৰে এখন ভিতৰুৱা গাঁৱৰ যুৱতী আৰু তেওঁ সৰুৰ পৰাই খেল খেলা দেখিছোঁ, আমাৰ সন্মুখৰ ফিল্ডখনলৈকে আহে খেলিবলৈ আর সেয়া অভিভাৱকে আচলতে জোর দিলে কারণে আর নিজরও লাভলীনার নিজরও স্পৃহা আছিল কারণে খেলর প্রতি ধুনিয়াক আজি এটা আন্তরাষ্ট্রীয় পর্যায়ত জিলিকি আছে। আর হিমা দাসের কথাও কো, যেটা হিমা দাস ঢিঙর এখন ভিতরুয়া গাঁর যুবতী আর তেখেতেও নিজের চেষ্টারে বা অভিভাবকর প্রেরণার জড়িয়ে আজি আন্তরাষ্ট্রীয় পর্যায়ত জিলিকি আছে আর এনেদরে আমাক আচলতে আগুয়াই যাবর কারণে এখন মঞ্চর সচাকই প্রয়োজন আর কোনোবাই আমার হাতত ধরি লৈ যোৱা শিশুসকলক হাতত ধৰি আগবঢ়াই লৈ যাবলৈ কাৰোবাৰ প্ৰেৰণাৰ প্ৰয়োজন। আমাৰ গাঁৱে ভূঁয়ে হিমা দাস বা লাভলীনাৰ দৰে অসংখ্য প্ৰতিভা লুকাই আছে আৰু তেখেতসকলক যদি এখন উপযুক্ত মঞ্চ দিয়া হয় তেখেতসকলো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠিব আৰু আমাক গৌৰৱান্বিত কৰিব, আমাৰ অসমক গৌৰৱান্বিত কৰিব, ভাৰতক গৌৰৱান্বিত কৰিব নহয় জানো। আৰু এতিয়া আপোনালোকে গম পাইছে অসম চৰকাৰৰ অধীনত খেল মহাৰণ আৰম্ভ হৈ আছে, খেল মহাৰণ চলি আছে আৰু খেল মহাৰণ জড়িয়ে এনেদরে গাঁৱে ভূঁয়ে লুকাই থকা প্রতিভা সমূহক সমাজলৈ উলিয়াই আনি বা এখন মঞ্চলৈ উলিয়াই আনি তেখেতসকলক আগবহাই নিয়াই হৈছে মূল উদ্দেশ্য। খেল মহাৰণৰ সম্পৰ্কে আপোনালোকে গম পাইছেনে বাৰু, যথেষ্ট এতিয়া চৰ্চাত আছে আৰু খেল মহাৰণলৈ ল'ৰা ছোৱালীসকলক আগবঢ়াই দিয়াৰ লগতে বিবাহিত পুৰুষ মহিলাসকলো কিন্তু আগবাঢ়ি গৈছে আৰু মোৰ ভিডিঅ' চোৱা কোনে কোনে খেল মহাৰণৰ লগত জড়িত হৈ পৰিছে জনাবচোন, আপোনালোক নিজে জড়িত হৈছেনে আপোনালোকৰ সন্তানসকল জড়িত হৈছে এই কথাটো কমেণ্ট কৰি জনাব। এয়া চাওকচোন গাঁৱে ভূঁয়ে অনুষ্ঠিত হৈ থকা খেল মহাৰণৰ প্ৰতিযোগিতাসমূহৰ দৃশ্য আৰু খেল মহাৰণৰ মূল লক্ষ্য হৈছে তৃণমূল পৰ্যায়ত ক্ৰীড়া প্ৰতিভা চিনাক্ত কৰা। খেল মহাৰণত অন্তৰ্ভুক্ত হোৱা ক্ৰীড়া শাখাকেইটা হৈছে এথলেটিক্স, কাবাডী, খোখো, ফুটবল আৰু ভলীবল। পুৰুষ আৰু মহিলা উভয়ৰে দুটা শাখাত প্ৰতিযোগিতাসমূহ অনুষ্ঠিত হৈছে, প্ৰথমটো 19 বছৰৰ তলৰ আৰু দ্বিতীয়টো 19 বছৰৰ ওপৰৰ। 50 লাখতকৈও অধিক ক্ৰীড়া প্ৰতিভাই অংশগ্ৰহণ কৰা খেল মহাৰণ চলিত বৰ্ষৰ 1 নৱেম্বৰৰ পৰা আৰম্ভ হৈছে আৰু অন্ত পৰিব 2024 চনৰ 10 জানুৱাৰীত আৰু প্ৰতিযোগিতাসমূহ 4টা স্তৰত বিভক্ত, গাঁও পঞ্চায়ত, বিধানসভা সমষ্টি, জিলা আৰু ৰাজ্য। গাঁও পঞ্চায়ত পৰ্যায়ৰ প্ৰতিযোগিতাসমূহ ইতিমধ্যে সমাপ্ত হৈছে আৰু অহা 27 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব বিধানসভা সমষ্টি পৰ্যায়ৰ প্ৰতিযোগিতাসমূহ। খেল মহাৰণৰ আটাইতকৈ ভাল লগা কথাটো এয়ে যে 10 বছৰ বয়সৰ পৰা 82 বছৰ বয়সৰ সকলো পটভূমিৰ মহিলাসকল খেল মহাৰণৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ ওলাই আহিছে। বিশেষকৈ যিসকল গৃহিণীৰ প্ৰতিভা আছিল কিন্তু কিবা কিবি কাৰণত তেওঁলোক ভিতৰত সোমাই থাকিবলগীয়া হৈছে, সেইসকলো খেল মহাৰণৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি নিজৰ প্ৰতিভা প্ৰদৰ্শন কৰিছে। খেল মহাৰণত শ্ৰেষ্ঠ খেলুৱৈ বা শ্ৰেষ্ঠ দল বাছনি কৰি প্ৰশিক্ষণ দিব অসম চৰকাৰে, লগতে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰাৰ সকলো সুবিধা কৰি দিব। খেল মহাৰণৰ লগে লগে আমাৰ জোনাকো খেলৰ প্ৰতি আগ্ৰহী কৰিবলৈ আমি চেষ্টা চলাইছোঁ, সেইকাৰণে আপোনালোকে দেখিছে আজি মেচি ইউনিফৰ্মযোৰ পিন্ধি সি ফুটবল খেলিছে আৰু কি খেলত দিলে ভাল হ'ব আপোনালোকেও কমেণ্ট কৰিব আৰু সৰুৰ পৰাই খেলৰ প্ৰতি আগ্ৰহী কৰি তুলিব পাৰিলে বেছি ভাল। আমি চেলিব্ৰিটি বুলিলে কি বুজোঁ বাৰু, বিশেষকৈ অভিনেতা অভিনেত্ৰীসকলৰ কথাই মনলৈ আহে নহয় জানো, কিন্তু সেইটো নহয় যে খেলুৱৈতকৈ নামী দামী খেলুৱৈতকৈ কিন্তু ডাঙৰ চেলিব্ৰিটি কোনো নাই। মই আকৌ এইটোও ক'ব বিচৰা নাই যে মোৰ ল'ৰাটো বা আমাৰ ল'ৰাটো গৈ পেলাই এজন দামী নামী দামী তেনেকুৱা চেলিব্ৰিটি খেলুৱৈ হ'বগৈ, সি যিমানলৈকে পাৰে আৰু আমি চেষ্টা চলাই যাম সি যেনেকুৱা খেলে বা কেনেকৈ আগবাঢ়ি যায় সেইখিনি সময়ে ক'ব নহয় জানো।
খেল মহারণৰ জৰিয়তে অসমৰ গাঁৱে ভূঁয়ে লুকাই থকা প্ৰতিভাসমূহক এখন মঞ্চ দিছে গতিকে সকলোৱে নিজৰ প্ৰতিভা প্ৰদৰ্শন কৰক আৰু সুপ্ত হৈ থকা প্ৰতিভা একদম উলিয়াই আনক উলিয়াই আনি আপোনালোক আগবাঢ়ি যাওক আৰু ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আপোনালোক জিলিকি উঠক কেৰাহী এখনত এয়া পানী অলপ উতলিবলৈ দিছোঁ আৰু ধুনীয়াকৈ উতলি আছে দেখিছে আৰু এতিয়া এই চচপেনটোতে মই চববেছখিনি দি দিছোঁ মানে ডাবল বইলাৰ মেথডত এইখিনি গলাব লাগিব আৰু এতিয়া একদম কম সময়ৰ ভিতৰতে গলি আহিব আৰু এইখিনি সময়তে চাওক মই এয়াও পেষ্ট বনাই ল'লোঁ ধুনীয়াকৈ পেষ্ট এটা ৰেডি কৰি ল'লোঁ আৰু এতিয়া শেৱালি ফুল লাহে লাহে কমিবলৈ আৰম্ভ কৰিছে যিহেতু আহিনৰ পৰাই ফুলে তথাপিও আৰু 20-25 দিন চাগে থাকিব গতিকে আপোনালোকে এইখিনি সময়তে ধুনীয়াকৈ বনাই ল'ব পাৰিব বনাই ষ্ট'ৰ কৰি থৈ দিব পাৰিব শেৱালি ফুলে আমাৰ ছালৰ এণ্টি এজিং পাৱাৰ যথেষ্ট বৃদ্ধি কৰে লগতে স্কিন ইলাষ্ট্ৰিচিটি ইম্প্ৰুভ কৰে আৰু ছালখন নিমজ কৰি ৰাখিবৰ কাৰণে আৰু ছালখনৰ উজ্জ্বলতা বৃদ্ধি কৰিবৰ কাৰণে শেৱালি ফুলৰ এই চাবোন ব্যৱহাৰ কৰিব পাৰে আৰু লগতে আমাৰ ছালৰ যিকোনো দাগ দূৰ হোৱাত বহুত সহায় কৰে 6 মিনিটমান লাগিলে আৰু ধুনীয়াকৈ গলি গ'ল আৰু এতিয়া কামখিনি খুব খৰতকীয়াকৈ কৰিব লাগিব এই সময়খিনি লেট কৰিলে নহ'ব মানে একদম গৰমে গৰমে গোটেইখিনি মিহলাব লাগিব অকণমান ঠাণ্ডা হ'লে মানে ডাঠ হৈ যাব পাৰে আৰু আজি মই আগতে কেতিয়াও গোন্ধৰ কাৰণে একো ব্যৱহাৰ কৰা নাছিলোঁ চাবোন বনাওঁতে কিন্তু আপোনালোকে সুধি থাকে গোন্ধৰ কাৰণে কি ব্যৱহাৰ কৰিম মই আজি এটা এইটো ফ্ৰেগ্ৰেন্স অইল এটা ব্যৱহাৰ কৰিম চাওক এইটো মই অনলাইনতে আনিছোঁ ফ্ৰেগ্ৰেন্স অইল বুলি চাৰ্চ কৰিলোঁ দেখিলোঁ বহুত বেছি আছে আৰু মোৰ এইটো পচন্দ হ'ল গোন্ধটো মানে এনেকুৱাই বেছি ধুনীয়া নহয় আৰু এতিয়া মই কি কৰিম প্ৰথমে এয়া মানে এপোৱা চববেছৰ কাৰণে ইমানটো পৰিমাণৰ হৈছে দেখিছে অকণমানি বাতি এটাই মানে প্ৰায় এনেকৈ ডাঙৰ চামুচকৈ ল'লে এনেকৈ চামুচ ল'লে 4 চামুচ হ'ব আৰু এতিয়া এইখিনি মই ইয়াতে দি দিছোঁ এই অইলটো কেইটোপালমান দি দিম গোন্ধৰ কাৰণে 5 টোপাল দিলোঁ এতিয়া চাবোন মলমলাই থাকিব আৰু এইখিনি খুব ধুনীয়াকৈ মিলাই ল'ব লাগিব আৰু মই পেষ্টটো আপোনালোকে দেখিছে যেনেদৰে মানে পেষ্ট কৰিছোঁ তেনেদৰে ৰাখি দিছোঁ চাকনিত চাকি লোৱা নাই আৰু এনেদৰে অকণমান ৰাফ টাইপৰ হৈ থাকিলে বেছি ভালহে হয় চাবোন বনোৱা মোৰ এইটো চেপ কেছটো আছে আৰু যদি এইটো নাথাকে তেতিয়াহ'লে ডিছপ'জেল বাতিও ব্যৱহাৰ কৰিব পাৰি বা তেনেকুৱা যিকোনো এনেকুৱা বাতিও ব্যৱহাৰ কৰি বনাব পাৰি মই ইয়াত দি যাম আজি বেছি নহয় মোৰ চাবোন ভৰ্তি ভৰ্তিকৈ দি দিছোঁ এইটো মই অনলাইনতে আনিছিলোঁ বহুতে এইটো কথাও সোধে ফ্লিপকাৰ্টতে আনিছিলোঁ ফ্লিপকাৰ্টতো মই মানে চফ শ্বেপ কেছ বুলি মাৰিছিলোঁ থৈ দিওঁ গোটেই নিশাটোৰ কাৰণে এতিয়া মই ৰাতি বনাই আছোঁ গোটেই নিশাটোৰ কাৰণে এনেদৰে নৰ্মেলিয়ে থৈ দিম ফ্ৰিজত নাৰাখোঁ অকণমান ঢাকি থ'ম আপোনালোকক ৰাতিপুৱা দেখুৱাই আছোঁ চাবোন কেইপিচ কেনেকুৱা হ'ল গতিকে এতিয়ালৈ শুভৰাত্ৰি গুড মৰ্ণিং এভৰিৱান আৰু এতিয়া আপোনালোকক চাবোন কেইপিচ দেখাওঁ চাবোন কালি 1 ঘণ্টামানৰ পিছতে টান হ'ল আৰু ৰাতি মই নকৰিলোঁ আৰু ভিডিঅ' একক এয়া ফেনখিনি এইখিনি কাটি দিবও পাৰে চুৰি এখনেৰে ইয়েছ চাৰ্কুল এইটো কি হয় কি ধুনীয়া হৈছে চাবোন কেইপিচ আৰু গোন্ধটো বহুত বেছি ধুনীয়া গোন্ধাইছে ভালনে ধুনীয়া আকৌ গুণিছে কেনেকুৱা জোনাকে ধুনীয়া কৈছে যেতিয়া সেইটো অনেষ্ট ৰিপ্লাই আৰু এতিয়া মই আপোনালোকক ব্যৱহাৰ কৰি দেখুৱাম আৰু চাওক চাবোন কেইপিচ কি ধুনীয়া হৈছে ফেন ওলাইছেনে খুলি দিলো এতিয়া মই মুখখন ধুই লওঁ চাবোনটো ব্যৱহাৰ কৰি ইমানেই চফ্ট লাগিছে একদম শুকান ভাৱটো একেবাৰে নাই গতিকে ছালৰ বহুতো সমস্যাৰ পৰা দূৰ হ'বলৈ এনেদৰে চাবোন ঘৰতে বনাই ল'ব পাৰে